নমস্কাৰ বন্ধুসকল আৰু আজি আপোনালোকৰ মাজত আহিছোঁ এই ফেচবুক লাইভ যোগেদি মই আমাৰ কিছু বন্ধুসকলক জনাই থৈছিলোঁ যে আজি ৰাতি চাৰে নটা বজাত মই ফেচবুক লাইভত আহিম আৰু কিছুমান বন্ধুসকলক ইতিমধ্যে ইয়াত দেখা পাইছোঁ আৰু চবে হেল্ল' আৰু নমস্কাৰ জনাই আছে মই চবকে মোৰ ফালৰ পৰাও হেল্ল' হাই অ নমস্কাৰ জনাইছোঁ আৰু কিছুমান এতিয়াৰে পৰা স্বাগতম জনাইছে যোৰহাটলৈ পাপু পিংকু আৰিফ চবে নমস্কাৰ জনাইছে ই নামলৈ কংগ্ৰেচুলেশ্যন শুভেচ্ছা জ্ঞাপন কৰিছে তো বন্ধুসকল সকলোৱে জানে যে ইতিমধ্যে কংগ্ৰেছ দলে মোৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিছে মোক প্ৰাতি প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আৰু মই যথেষ্ট সুখী আৰু গৌৰৱ অনুভৱ কৰিছোঁ যে যোৰহাট লোকসভাৰ সমষ্টিত এইবাৰ মই কংগ্ৰেছ দলৰ প্ৰতিদ্বন্দ্বাক প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সুযোগ পাইছোঁ আৰু এই ক্ষেত্ৰত মই প্ৰথমে নিজৰ দলৰ নেতৃত্বক ধন্যবাদ জ্ঞাপন কৰিবলৈ বিচাৰিছোঁ কৃতজ্ঞতা জ্ঞাপন কৰিবলৈ বিচাৰিছোঁ আজি তেওঁলোকে মোৰ ওপৰত এটা গধুৰ দায়িত্ব দিছে যোৰহাটত আজি সকলোৱে আমাৰ চকু এতিয়া যোৰহাটৰ ফালে পৰিছে আৰু এই যোৰহাট লোকসভা সমষ্টিত ঐতিহাসিক যোৰহাট লোকসভা সমষ্টিত মোক আগবঢ়াব লৈ যাবলৈ ক্ষেত্ৰত যি বিশ্বাস মোৰ ওপৰত কৰিছে মই তাৰ বাবে দলৰ নেতৃত্ব আমাৰ খাৰ্গে ডাঙৰীয়া কংগ্ৰেছ দলৰ সভাপতি আমাৰ কংগ্ৰেছ পাৰ্লামেণ্টেৰী পাৰ্টী সভানেত্ৰী ছোনিয়া গান্ধী ডাঙৰীয়ানী আমাৰ প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক কে চি বেণুগোপাল ডাঙৰীয়া লগতে অসমৰ আমাৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং ডাঙৰীয়া ৰাহুল গান্ধী ডাঙৰীয়া আমাৰ প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব ভূপেন বৰা ডাঙৰীয়া সবকে মই দেৱব্ৰত শইকীয়া ডাঙৰীয়া সবকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে মোক মোৰ ওপৰত ইমান যে বিশ্বাস কৰিছে যে আজি এটা মহান উদ্দেশ্য দি মহান দায়িত্ব দি মোক আগবঢ়াইছে মই তাৰ বাবে মই নিজৰ দলীয় নেতৃত্বক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইতিমধ্যে আৰু মোক কিছুমান শুভেচ্ছা জ্ঞাপন কৰিছে চাগৰিকাই শুভেচ্ছা জ্ঞাপন কৰিছে ঋতুৰাজ জুৱেল ভাল লাগিছে তোমালোকক ইয়াত দেখা পায় মানস প্ৰতিম ইনাদ বহুতৰ ফোন আহি আছিলে চবৰ মই ফোন ধৰিব পৰা নাছিলোঁ সেইকাৰণে ভাবিলোঁ যে এই ফেচবুক লাইভ যোগেদি মই চবকে ধন্যবাদ জ্ঞাপন কৰিব পাৰোঁ আৰু আপোনালোকৰো যি শুভেচ্ছা গ্ৰহণ কৰিব পাৰোঁ আপোনালোকৰ যদি কিবা পৰামৰ্শ থাকে জানগত দিনত আমি কেনেদৰে আগবাঢ়ি যাব লাগে কোনকেইটা বিষয় লৈ ক'ত সোমাব লাগে কেনেদৰে মানুহৰ লগত লগ ধৰিব লাগে এই ক্ষেত্ৰত চবেই নিজৰ নিজৰ ৰায় দিব পৰামৰ্শ দিব আৰু ইতিমধ্যে আৰু আমাৰ সঞ্জীৱ আমাৰ কবিৰে ফালৰ পৰাও শুভেচ্ছা এডভকেট ৰেহমানৰ ফালৰ পৰাও শুভেচ্ছা আহিছে গৌতমৰ ফালৰ পৰা শুভেচ্ছা আহিছে সবকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে মোক ইতিমধ্যে ক'বই লাগিব যে মই নিজৰ কলিয়াবৰ লোকসভা সমষ্টি ৰাইজৰ কৰ্মীসকলৰ প্ৰতি যথেষ্ট কৃতজ্ঞ আজি কলিয়াবৰ লোকসভা সমষ্টি ৰাইজে মোক এনেকুৱা এটা পৰ্যায়লৈ পঠাই দিছে য'ত ভাৰতবৰ্ষৰ ভিতৰত আজি কলিয়াবৰ লোকসভা সমষ্টি চৰ্চা হয় আৰু এই যে পৰিৱেশ আমি আজিৰ তাৰিখত দেখা পাইছোঁ ইয়াৰ গোটেই মই ভাবোঁ আমাৰ মূল যে আমাৰ যি আমাৰ যাৰ কাৰণত আমি এই পৰ্যায়লৈ পাইছোঁ সেয়া হৈছে আমাৰ কলিয়াবৰ লোকসভা সমষ্টি ৰাইজৰ কাৰণে তেওঁলোকে যি বিশ্বাস মোৰ আৰু মোৰ পূৰ্বে মোৰ খুৰা আৰু মোৰ পিতৃ প্ৰায়াত মুখ্যমন্ত্ৰী তৰুণমুগীদেৱৰ ওপৰত যি বিশ্বাস আছিলে তাৰ বাবে আমি এনেকুৱা এটা পৰ্যায়লৈ পাইছোঁ যে আজি সকলোৱে আজি আমাৰ এই সমষ্টিৰ বাবে চৰ্চা কৰি আছে আৰু মই তাৰ বাবে কলিয়াবৰ লোকসভা সমষ্টিৰ ৰাইজক যথেষ্ট ধন্যবাদ জ্ঞাপন কৰিছোঁ দুখিত যে আজি আমাৰ কলিয়াবৰ লোকসভা সমষ্টিৰ আগৰ দৰে নাই যি আমাৰ দহটা বিধানসভা সমষ্টি আছিল একদম ডেৰগাঁও আৰম্ভ কৰি খুমটাই গোলাঘাট সৰুপথাৰ বোকাখাট কলিয়াবৰ চামুগুৰি ঢিং ৰূপহী বটদ্ৰবা এইখিনি যে এটা এটা খুব সুন্দৰ আমাৰ এটা মই এটা সমষ্টি আছিল যি সমষ্টিক মই এটা মিনি আছাম মিনি আছাম দৰে মই গ্ৰহণ কৰিছিলোঁ আৰু বিশেষ ৰাজনৈতিক কাৰণৰ বাবে সেই সমষ্টিটো নাইকিয়া কৰি দিলে কিন্তু কৰ্মীসকলৰ এতিয়া মই ইমানেই ক'বলৈ বিচাৰিছোঁ যে মই সদায় সকলোৰে লগত থাকিম আৰু আমাৰ গোলাঘাটেই হওক সৰু পথাৰে হওক খুমটাই হওক বোকা হাতে হওক বা আমাৰ ঢিং ৰূপহী চামগুৰি মই সকলোৱে মই জনাবলৈ বিচাৰিছোঁ যে ভৱিষ্যত মই সদায় সকলোৰে লগত সম্পৰ্ক থাকিম আৰু যিমান মোৰ ক্ষমতা যিমান মই পাৰোঁ মই চবৰ লগত যোগাযোগ ধৰি ৰাখিম সকলোৱে মোৰ ফোন নাম্বাৰ জানে আৰু জানেই যে মই ফোন কৰিলে মই ফোনতে আপোনালোকৰ লগত কিছু কথা পাতিবলৈ সক্ষম হৈছোঁ আৰু ইতিমধ্যে আৰু নাজনীৰ লক্ষ্য ভৰালিৰ পৰাও আমাৰ খুব বেছি আহিছে আমাৰ শিখা দুৱাৰৰ পৰাও খুবেই আহিছে ব্যস্ত কলাক আহিছে চবকে থেংকছ জনাইছোঁ চ' কলিয়াবৰ লোকসভা সমষ্টিৰ কৰ্মীখিনিক মই এটাই কথা ক'বলৈ বিচাৰোঁ যে এতিয়া আমি নতুন আমাক দায়িত্ব দিয়া গৈছে কাজিৰঙা লোকসভা আৰু নগাঁও লোকসভাৰ ভিতৰত আমি নিজৰ নিজৰ দায়িত্ব পালন কৰিব লাগে আৰু দলৰ কাৰণে এতিয়াৰে পৰা আমাক সাজু হ'ব লাগে আৰু যিহেতু এটা আমাৰ আমাৰ প্ৰতি আমাৰ প্ৰতিদ্বন্দ্বিতা কৰা প্ৰাৰ্থীসকলৰ তালিকা ওলাই গৈছে আমি একদম জোৰে বলে ওলাই আহি আমাৰ দলটো অনাগত দিনত শক্তিশালী কৰিব লাগে মোৰ অনাগত দিনত কিছু প্ৰি স্কেডিউল আগৰ পৰাই মোৰ কিছুমান সমষ্টিৰ প্ৰগ্ৰেমবোৰ আছিল মই সেইখিনি মই ইতিমধ্যে মোক কৰিবলৈ বিচাৰোঁ এক এক হিচাপে বিদায় দিয়াই হ'ব অনাগত দিনত আমাৰ পৰহি আমাৰ ৰূপহী আৰু তাৰ পিছদিনা আমাৰ কলিয়াবৰ বিধানসভা সমষ্টিত কিছু আমাৰ কাম আছে সেইখিনি কাম আমি সামৰিবলৈ বিচাৰোঁ তো মই ৰূপহী সমষ্টিৰ ৰাইজক আৰু কৰ্মীখিনিক সেই পৰহি দিনটো মই পাম আৰু কলিয়াবৰ অঞ্চলৰ ৰাইজবোৰ মই আমাৰ পোন্ধৰ তাৰিখকে পাম আৰু লগতে আমাৰ যোৰহাটফালে মই ইতিমধ্যে সকলোকে মই অৱগত কৰাম যে আমি কেনেদৰে দেওবাৰ বা সোমবাৰৰ পৰা আৰম্ভ কৰি আমি বিভিন্ন যোৰহাট শিৱসাগৰ চৰাইদেউ মাজুলীৰ চাৰিওফালে আমি যাম মই ইতিমধ্যে বিশেষ দীঘলীয়া ক'বলৈ বিচৰা নাই আজি আপোনালোকৰ যি কথাবোৰ যি আহিছে সেই কথাবোৰ শুনি ভাল লাগিছে কথাবোৰ পঢ়ি মোৰ সাহস আৰু বি বৃদ্ধি হৈছে আজি দৰঙৰ পৰাই আজি ফোন আহিছে আজি গোটেই দিন মোৰ ফোন আহি আছে আৰু ভাল লাগিছে যে সমগ্ৰ অসমৰ পৰা ফোন আহি চবেই মোক জনাইছে যে তেওঁলোকে অনাগত দিনৰ যোৰহাটলৈ আহিব দিছপুৰৰ পৰা আহিব তেজপুৰৰ পৰা আহিব ধুবুৰীৰ পৰা আহিব লখিমপুৰ পৰা আহিব মই চবৰে সহায় বিচাৰিছোঁ চবৰে সহযোগৰ মই কামনা কৰিছোঁ আমাৰ গোটেই আমাৰ বৃহত্তৰ এটা এটা আমাৰ শুভাকাংক্ষীসকল চাৰিওফালে আছে মই সকলোৰে সহায় সকলৰ সহযোগ বিচাৰিছোঁ সকলোৰে ভূমিকা যথেষ্ট গুৰুত্বপূৰ্ণ আৰু মই ভাবিছোঁ যে আমি খুব আনন্দৰে অহা দিনবোৰ আমি নিৰ্বাচনী প্ৰচাৰ চলাম আৰু খুব আনন্দৰে আমি পাৰ হৈ যাম আৰু আমাৰ অসমৰ ৰাইজো বাট চাই আছে আশীৰ্বাদ যথেষ্ট প্ৰদান কৰিছে ইতিমধ্যে আপোনালোকে জানেনে নাজানে কিন্তু আজিৰ তাৰিখত টুইটাৰত আমাৰ গোটেই আমাৰ এই অসমৰ লৈহে চৰ্চা চলি আছে আৰু ট্ৰেণ্ডিং চলি আছে তেওঁ এটা এটা ভাল এটা ইংগেট যে সমগ্ৰ ভাৰতৰ ভিতৰত আজি অসমৰ এই তালিকালৈ আমাৰ এটা চৰ্চা চলি আছে আৰু আশা কৰোঁ যে চবকে পাম আৰু আমাৰ কিছুমান পুৰণা মানুহবোৰতো পায়েই থাকিম কিন্তু মই নতুন আছামৰ লগতো যোগাযোগ হ'বলৈ বিচাৰোঁ আমাৰ নতুনকৈ যিসকল চিন্তাধাৰা কৰিছে নতুন আমাৰ ল'ৰা ছোৱালী আজি কলেজত পঢ়ি থকা সময়ত বহুতে মোক ফোন কৰিছে কিছুমানে আহি মোক গামোচাও পিন্ধাইছে এই গামোচাটো এজন দিল্লীত এজন পঢ়ি থকা ল'ৰা জাকিৰ হেছেনত পঢ়ি থকা এজন ল'ৰাই মোক একদম মোৰ নামটো পঢ়ি মোৰ ঘৰলৈ আহি মোক গামোচা পিন্ধাইছে তো এনেদৰে মই বিশেষকৈ নৱপ্ৰজন্মক বহুতক মই ভালদৰে চিনাকী হ'বলৈ বিচাৰোঁ আৰু নৱপ্ৰজন্মই অনাগত দিনত কি বিচাৰে কেনেদৰে ৰাজনীতি হ'ব লাগে সেইখিনি কথা মই জানিবলৈ বিচাৰিছোঁ ইতিমধ্যে আমাৰ আৰু মানুহবোৰ যোগদান কৰি আছে স্মৃতি থেংক ইউ আহিদুল থেংক ইউ বিশ্বজ্যোতি বৰা থেংক ইউ দিগন্ত মেদি দিতুল থেংক ইউ মই আশা কৰোঁ যে যিসকলে আজি শুভেচ্ছা জ্ঞাপন কৰিছে চবেই যে অনাগত দিনত মই যোৰহাট শিৱসাগৰ মাজুলীত বা যেতিয়া মই বিভিন্ন অন্য জিলালৈ যাম বা অন্য লোকসভা সমষ্টিলৈ যাম তেতিয়া আপোনালোকক মই দেখা পাম তো মই বেছি আৰু দীঘলীয়া ক'বলৈ বিচৰা নাই চবকে আজি ইয়াত যে আহিলে মূল্যৱান সময় দিছে আশীৰ্বাদ প্ৰদান কৰিছে মৰম স্নেহ আগবঢ়াইছে মই তাৰ বাবে চবকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই যোৰহাট সকলোৱে জানে যে আমাৰ ঘৰ যোৰহাট আৰু এই যোৰহাট জিলাৰ ভিতৰত মোৰ পিতৃ প্ৰয়াত তৰুণ গগৈদেৱ তিতাবৰ সমষ্টিৰ পৰাই এজন বিধায়ক হৈ অসমৰ মুখ্যমন্ত্ৰী হৈছিল এবাৰ নহয় তিনিবাৰকৈ মুখ্যমন্ত্ৰী হ'বলৈ সক্ষম হৈছে আজি তেখেতৰ আদৰ্শ পালন কৰি তেওঁ যিদৰে নিষ্ঠাৰে কংগ্ৰেছ দলটোক আগুৱাই লৈ গ'ল যিদৰে মৰম আৰু স্নেহেৰে মানুহ মানুহৰ মাজত থাকিল সেই একেই ৰাস্তাত মই আগবাঢ়ি যাবলৈ বিচাৰোঁ মই আশা কৰোঁ যে পূৰ্বতে যিদৰে আমাৰ যোৰহাট বাকী ৰাইজৰ শিৱসাগৰবাসী ৰাইজ চৰাইদেউবাসী ৰাইজে যিদৰে মৰম স্নেহ আগবঢ়াইছিল প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰলৈ একেৰাহে মোক সেই পৰামৰ্শ দিব আৰু এই যোৰহাট এটা সময়ত আমাৰ প্ৰয়াত কেন্দ্ৰীয় মন্ত্ৰী প্ৰয়াত বিজয় কৃষ্ণ হাণ্ডিকদেৱ তেওঁ সাংসদ আছিল আৰু তেখেতৰ যথেষ্ট এটা অৰিহণা যোৰহাট জিলাত আছে শিৱসাগৰ জিলাত আছে কোনোৱে প্ৰায়াত বিজয় কৃষ্ণ হান্দিক ডাঙৰীয়াক পাহৰিব নোৱাৰে আৰু ইয়াত আমাৰ প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াদেৱ তেখেতৰো আমাৰ উজনি অসমৰ ফালে যথেষ্ট আমাক এটা বেয়া সময় আমাৰ দলটোক ধৰি ৰাখিছে ত' সেইকাৰণে চবৰে আজি এই মহান ৰণত নামি আহি মই আশাবাদী যে আমাৰ খুব সুন্দৰ এটা পৰিৱেশ পাম আৰু মই খুব আশাবাদী যে যোৰহাটত বহুত বহুত দিনৰ পৰা মোৰ প্ৰতিদ্বন্দ্বিতা কৰা এটা হেঁপাহ আছিলে আজি এইবাৰ এই হেঁপাহটো পূৰণ হ'ব চাৰিওফালে মানুহবোৰ ওলাই আহিব আৰু মই চবৰ লগত লগ পাই ভাল পাম আজি এইখিনিয়ে কথা আপোনালোকৰ মাজত কৈছোঁ আমাৰ ইতিমধ্যে আৰু আমাৰ মানুহবোৰে যোগদান কৰিছে সবেই শুভেচ্ছা জ্ঞাপন কৰিছে ভৱেশ চন্দ্ৰ আজাদ হবীৰ সবেই শুভেচ্ছা জ্ঞাপন কৰিছে সুমিত পানিকাৰ চবেই আমাক শুভেচ্ছা জ্ঞাপন কৰিছে আৰু আমাৰ নিৰ্বাচনী প্ৰচাৰ চলি থাকিব কিন্তু ইয়াৰ মাজত আমি অলপ বিভিন্ন আমাৰ যিখিনি আমাৰ বিভিন্ন সামাজিক সংগঠন আছে বেচৰকাৰী সংগঠন আছে বিভিন্ন কলেজ বিভিন্ন স্কুল বিভিন্ন আমাৰ শিক্ষকসকল সামাজিক সংগঠনসকল খেতিয়কসকল মই চবৰ লগত আশা কৰোঁ যে আমি চিনাকি হ'ম আৰু অসমৰ ক্ষেত্ৰত অসমৰ ভৱিষ্যৰ ক্ষেত্ৰত আমি কিছু গুৰুত্বপূৰ্ণ কথা আলোচনা কৰিবলৈ আমি এটা সুবিধা পাম যিসকল আমাৰ ভাল খেলুৱৈসকল আছে স্পৰ্টছৰ ক্ষেত্ৰত তো মই আশা কৰোঁ যে গোটেই এই যে এই যাত্ৰা সময়ত চবৰ লগত আহি এটা নতুন সম্পৰ্ক অসমৰ মানুহৰ লগত এটা নতুন সম্পৰ্ক সৃষ্টি হ'ব আৰু এতিয়া মিলিয়ে থেংকছ দিছে নিচাই থেংকছ দিছে আৰু যোৰহাট শিৱসাগৰত আমাৰ বহুত আমাৰ থলুৱা বস্তু খাবলৈ পাম সেইখিনিও মই পাবলৈ ইচ্ছুক বহুত আমাৰ পুৰণা মানুহবোৰ পাম যিসকলে মোৰ পিতৃৰ লগত কাম কৰিছে তেওঁলোকৰো আশীৰ্বাদ ল'বলৈ মই ইচ্ছুক থেংক ইউ জয় আৰু বহুত আমাৰ অঞ্চলবোৰত যি অঞ্চলৰ কথা আজিৰ তাৰিখত টিভিত নোলায় বা ইউটিউবত নোলায় সেই অঞ্চলবোৰত আজিৰ তাৰিখৰ মানুহৰ কি অৱস্থা কি আশা এইখিনিও জানিবলৈ আমি চেষ্টা চলাম এটা নতুন ধৰণৰ এটা নিৰ্বাচনী প্ৰচাৰ হওক সদায় যে আমি গালি পাৰি থাকোঁ নিৰ্বাচনৰ সময়ত ইজনকে সিজনকে মানে আমাৰ কথাবোৰো এটা যে আমাৰ মৰ্যাদা থাকিব লাগে আমি কেতিয়াবা নিৰ্বাচনৰ সময়ত নিজৰ কথাৰ মৰ্যাদা আৰু কথাৰ গুৰুত্ববোৰ আমি পাহৰি যাওঁ আৰু অলপ বোকা ছটিয়াবলৈ আমি চেষ্টা কৰোঁ মই আশা কৰোঁ যে এনেধৰণৰ ভুল মোৰ ফালৰ পৰা নহ'ব আৰু যদি হয় আপোনালোকে মোক শুদ্ধ কৰিবলৈ পৰামৰ্শ দিব আৰু নিৰ্দেশ দিব যিহেতু মই যোৰহাটবাসী ৰাইজৰ এজন আদৰ্শ প্ৰতিনিধি হ'বলৈ বিচাৰিছোঁ যোৰহাটবাসী ৰাইজৰ এজন আদৰ্শ সাংসদ হ'বলৈ বিচাৰিছোঁ আৰু অসমৰ ৰাইজে যিমান আশা আৰু মৰম স্নেহ আগবঢ়াইছে সেই আশা মৰমৰ প্ৰতি সদায় দায়বদ্ধ থাকিবলৈ বিচাৰোঁ ছ' মই ইয়াতে নিজৰ চমু ফেচবুক লাইভ শেষ কৰিবলৈ বিচাৰিছোঁ আৰু আশা কৰোঁ যে পুনৰ আপোনালোকক মই ফিল্ডত ৰণত দেখা পাম যোৰহাট আমি আহি আছোঁ যোৰহাট हमें जिकीम धन्यवाद